নমস্কাৰ টাইম মিটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইম মিট ৰাজ্যত অব্যাহত আছে আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰু এবাৰ গোৰামাৰীত আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰিছে এবাৰ দুধৰ্ষ ড্ৰাগছ সৰবৰাহকাৰীক সবিশেষ জনাইছো টাইম মিটৰ দৰ্শকসকলক ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰক্ষীৰ বৃহৎ পৰিমাণৰ ড্ৰাগছসহ জালত পৰিছে ইছৰাফিল ইছলাম আর সরবরাহকারীটির পর উদ্ধার করা হয়েছে দশটা ড্রাগস ভর্তি কন্টেইনার এখন মোটরসাইকেল মোবাইল হ্যান্ডসেট আর দীর্ঘদিন ধরে ড্রাগসর রমরমিয়া বেহা চলাই আসছিল এই ড্রাগস ব্যবসায়ী ড্রাগস বিক্রি করবলে অহার সময়তে আটক করেছে আরক্ষী গেরুকাবাড়ী আরক্ষী আটক করেছে ড্রাগস ব্যাপারী ইসরাফিল ইসলাম জব্দ করা মোটরসাইকেল নম্বর হয়েছে এস 19M9676 এই মুহূর্তে জানাইছো টাইম মিটৰ দৰ্শকসকলক ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়াও ড্ৰাগছ সৰবৰাহকাৰীয়ে চলাই আছে ড্ৰাগছৰ ৰমৰমীয়া বেহা ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰক্ষীৰ আৰু এবাৰ গোৰাইমাৰী দেখা পোৱা গৈছে ইছৰাফিল ইছলাম নামৰ এজন দুৰ্ধৰ্ষ ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে দীৰ্ঘদিন ধৰি এই ড্ৰাগছ সৰবৰাহকাৰীটোৱে অব্যাহত রাখিছিল ড্রাগসৰ বেহা আর অবশেষত গোপন সূত্র পম খেদি আরক্ষীর অভিযান চলায় আরক্ষী আটক করবলে সক্ষম হয়েছে ইছৰাফিল ইছলাম দশটাক ড্রাগস ভর্তি কন্টেইনার জব্দ করার লগতে এখন মোটরসাইকেল আর মোবাইল হ্যান্ডসেট জব্দ করেছে আরক্ষী জনাইছো এই মুহূর্ত টাইম মিটৰ দৰ্শকসকলক গেৰুকাবাড়ী আৰক্ষীয়ে আটক কৰিছে ড্ৰাগছ ব্যাপারী ইছৰাফিল ইছলামক আৰু এজন হৈছে দুধৰ্ষ ড্ৰাগছ ব্যাপারী ইছৰাফিল ইছলাম দীর্ঘদিন ধৰি ইছৰাফিল ইছলামে ড্ৰাগছৰ বেহা চলাই আহিছিল আৰু অৱশেষত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আৰক্ষীৰ জালত পৰিছে এইটো দুধৰ্ষ ড্ৰাগছ সৰবৰাহকাৰী ড্ৰাগছৰ লগতে মটৰচাইকেল আৰু মোবাইল হ্যান্ডসেট জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰু ইতিমধ্যে আৰক্ষীয়ে ইছৰাফিল ইছলামক আটক কৰাৰ পিছতে তদন্ত আৰম্ভ কৰিছে ড্ৰাগছ বিক্ৰী কৰিবলৈ অহাৰ সময়তে আরক্ষীর হাতত পৰিছে ইছৰাফিল ইছলাম দহটাক ড্রাগস ভর্তি কন্টেইনার জব্দ করেছে আরক্ষী ইয়ার লগতে এখন মোটরসাইকেল মোবাইল হ্যান্ডসেটও জব্দ করেছে আরক্ষী আর এই ঘটনা সন্দর্ভত তদন্ত আরম্ভ করেছে এতিয়া আরক্ষী